করোনার হটস্পটত পরিণত করিমগঞ্জ জিলা কারাগার। জিলা কারাগারখনত শুক্রবারে 28 জন কয়েদীর দেহত ধরা পড়ে কোভিড পজিটিভ। আর ইয়ার পূর্বে 6 জন কয়েদী কোভিড সংক্রমিত হওয়ার তথ্য পোহরলৈ আহিছিল। বর্তমান করিমগঞ্জ জিলা কারাগার পরিণত হয়েছে চিকিৎসালয়লৈ। ৩৪গৰাকী কোভিড পজিটিভ, কোভিড হটস্পটত পরিণত করিমগঞ্জ জিলা কারাগার। শুক্রবারে করিমগঞ্জ জিলা কারাগারত একেলগে ধরা পড়িল 28গৰাকী কোভিড পজিটিভ। পূর্বে 6গৰাকী কোভিড পজিটিভ রোগীকে ধরে কারাগারখনত মুঠ কোভিড আক্রান্তর সংখ্যায় চুলে গৈ 34ৰ ঘর। করিমগঞ্জ জেলা সরু এখন জেলা, ইয়াতে 300 ঘর অতিক্রম করেছে। আর যা নিশা কিন্তু করিমগঞ্জের এইখান যে জিলা কারাগার, জিলা কারাগার ব্যাপক আতঙ্কর সৃষ্টি হয়। এই জিলা কারাগারত হটস্পট রূপে পরিণত হয়েছে, কেন এদিনতে 28গৰাকী কয়েদী ইয়াতে কোভিড পজিটিভ শনাক্ত হয়েছে। আর ইয়ার পূর্বে 6গৰাকী আসলে, মুঠ 34গৰাকী কয়েদী এতিয়া এইখান জিলা কারাগারত কিন্তু পজিটিভ হয়ে আছে, কোভিড পজিটিভ হয়ে আছে। শুক্রবারে নিশা এই ভয়ঙ্কর তথ্য পোহরলৈ অহার পিছতেই সৃষ্টি হয়েছে আতঙ্কর। করিমগঞ্জ জিলা কারাগারখন এক প্রকার চিকিৎসালয়লৈ পরিণত হয়েছে। কারাগারের ভিতরতে রাখি চিকিৎসা চলা হয়ে আছে করোনা আক্রান্ত সকলের। আনহাতে অধিক প্রত্যাহ্বান আহিছে কারাগারত থাকা অন্যান্য কয়েদীসকলের বাবে। এতিয়ালৈ কোভিড সংক্রমিত নোহা আন 41গৰাকী কয়েদীক পৃথকে পৃথকে কোয়ারেন্টাইন করে রখা হয়েছে। করিমগঞ্জ জিলা কারাগারত কোরপর কোভিড সংক্রমণ ঘটিল সে বিষয়ে অবশ্যই কোনো তথ্য সদরি করা নাই কারাগার কর্তৃপক্ষ বা স্বাস্থ্য বিভাগে। করিমগঞ্জের পর গৌরীশ নন্দী, রিপোর্ট নিউজ 18, অসম নর্থ ইস্ট। নিজের ঢোক থাকিবলে জে এম সি এইচ কর্তৃপক্ষের নিকৃষ্ট কাণ্ড। চিকিৎসালয় কর্তৃপক্ষ নিলম্বিত করেছে জে এম সি এইচর কর্মচারী জিগর হুসেনক। দুদিন পূর্বে জে এম সি এইচর ওপিডিত হাতত করোনা পজিটিভর রিপোর্ট লৈ ঘুরি ফুরিছিল এজন ব্যক্তি। আর সেই অনিয়ম উদঙাই দিয়ার বাবেই আর নিজের জে এম সি এইচর ঢোক থাকিবর বাবেই এতিয়া নিলম্বন করা হল এই কর্মচারী গৰাকীক। দুর্নীতি উদঙাই পরিণাম ভোগ করিলে এগৰাকী কর্মচারী। সজাগতা সৃষ্টির বাবে এটা ভিডিও, যেটু ভিডিও ভাইরাল হয়েছে সর্বত্রে। সজাগতা সৃষ্টির বাবে কর্মচারীজনে ক্যামেরাত বন্দী করেছিল এটা দৃশ্য। যে দৃশ্য, যে ভিডিও সম্প্রচার হয়েছিল নিউজ 18 অসম নর্থ ইষ্টত। হয় দুদিন পূর্বে জে এম সি এইচর ওপিডিত হাতত করোনা পজিটিভর রিপোর্ট লৈ ঘুরি ফুরিছিল এজন ব্যক্তি। কাউন্টারত নিজের নাম লিখাবলৈ শাড়ি পাতিছিল সেই ব্যক্তিগৰাকী। হাসপাতালত ভর্তি হবর বাবে নিজের নাম লিখি আনিবলৈ এটা বিভাগৰ পৰা আন এটা বিভাগলৈ প্রেরণ করেছিল কোভিড পজিটিভ রোগীগৰাকীক। ইয়ার পূর্বেও এনে ঘটনা সংঘটিত হয়ে আহিছিল জে এম সি এইচর ওপিডিত। জে এম সি এইচর কর্মচারী জিগর হুসেনে এই ভিডিও রেকর্ড করে কর্তৃপক্ষক বিষয়টি অবগত করার লগতে জে এম সি এইচর কর্মচারী সকলের হোয়াটসঅ্যাপ গ্রুপতো আপলোড করেছিল। সজাগতার বাবেই এই ঘটনার বিষয়ে প্রকাশ পায় সংবাদ মাধ্যমত। আর তার পিছতেই কর্মচারীজনের উপর খড়্গহস্ত হয়ে উঠে জে এম সি এইচ কর্তৃপক্ষ।
চিকিৎসা মহাবিদ্যালয়খনৰ সুনাম নষ্ট কৰা তথা কৰ্মচাৰী আৰু ৰোগীৰ মাজত অপপ্ৰচাৰ চলোৱাৰ অভিযোগত কৰ্তৃপক্ষে নিলম্বন কৰিলে ৰেডিঅ'লজি বিভাগৰ কৰ্মচাৰী জিগৰ হুছেইনক। এই ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে জে এম চি এইচৰ ভিতৰচৰাত। নিলম্বিত কৰ্মচাৰীগৰাকীয়ে জানিবলৈ দিয়া মতে কোভিড পজিটিভ ৰোগী এনেদৰে কেইবাবাৰো ৱাৰ্ডত সাধাৰণ লোকৰ দৰে ঘূৰি ফুৰা ঘটনা তেওঁলোকে প্ৰত্যক্ষ কৰি কৰ্তৃপক্ষক অৱগত কৰিছিল। সতীৰ্থ কৰ্মচাৰীজনক সজাগ কৰাৰ বাবেহে এই ভিডিঅ'টো কৰ্মচাৰীসকলৰ গ্ৰুপত দিছিল জিগৰ হুছেইনে। আৰু জে এম চি এইচৰ এই অনিয়ম উদঙাবলৈ গৈ এতিয়া পৰিণাম ভোগ কৰিবলগীয়া হ'ল এইগৰাকী কৰ্মচাৰীয়ে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সমগ্ৰ দেশজুৰি চলাইছে তাণ্ডৱ। এই মহামাৰীক পৰাস্ত কৰিবলৈ এতিয়া এপাতেই অমুখ অস্ত্ৰ আছে আৰু সেয়া হ'ল টীকাকৰণ, যাক লৈ এতিয়া গুজৰাটৰ যুৱ প্ৰজন্মৰ মাজত ব্যাপক উৎসাহ। টীকাকৰণ কেন্দ্ৰত এতিয়া ব্যাপক ভিৰ কৰিছেহি যুৱ প্ৰজন্মই। যুৱ প্ৰজন্মৰ মাজত টীকাকৰণক লৈ উৎসাহ। আহমেদাবাদৰ যুৱ প্ৰজন্মৰ পৰা লওক শিক্ষা, লওক প্ৰতিষেধক, আগবাঢ়ি আহক, প্ৰথমে বচাওক জীৱন। বুজক অত্যন্ত জৰুৰী এই টীকাকৰণ। महामारी में सबसे अधिक जिले में टीकाकरण अभियान शुरू हो चुका है। आज युवा वर्ग ने जिस तरीके से टीकाकरण के लिए यहाँ पे शामिल हुए हैं। टीकाकरण को ईमान उच्चा या एक शिकिबलगिया विषय। कोरोना महामारी दूर करिबले या अत्यंत जरूरी। आरम्भणिर पुरा टीकाकरणक लৈ এনে উৎসাহ অতি প্ৰয়োজনীয় আছিল, কিন্তু তেতিয়া কিছু অবহেলা কৰা হ'ল আৰু আজি এই পৰ্যায় পালে। কিন্তু এতিয়া আৰু টীকাকৰণক লৈ কোনো লৰা ধেমালি নহয়। तो अगर वैक्सीनेशन आप लेते हो हाँ, तो उस पर अगर आपको कोई भी कोरोना होता है तो क्या टेम्परेचर में और जो ऑक्सीजन की कमी रहती है उस पर आपको थोड़ी अच्छा सुरक्षा मिलती है। एक मेर पढ़ाई सरकारे 18 বছৰ উৰ্ধৰ সকলো লোককে টীকা প্ৰদান কৰাৰ ক্ষেত্ৰত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। গুজৰাটে এই কাৰ্যক্ৰমৰ এতিয়া সম্পূৰ্ণ লাভালাভ লৈ আছে। যুৱ প্ৰজন্ম আগবাঢ়ি অহা পৰিলক্ষিত হৈছে। গভৰ্ণমেণ্টে টাইমলি ডিচিশ্যন লিয়া হে 18 সে ওপৰ সাল কে লোগো কে লিয়ে और सारे जो इस उम्र के जो वर्ग के जो लोग हैं वो इसका फायदा उठा रहे हैं और ज्यादा से ज्यादा लोग वैक्सीनेशन ले, यही हमारे लिए अच्छा है। চলিত বৰ্ষত কৰোনা মহামাৰীয়ে গুজৰাটত সংহাৰী ৰূপ ধাৰণ কৰিছে। 5 মেৰ পৰা প্ৰথমবাৰৰ বাবে বহু সংক্ৰমিত লোকে আৰোগ্য লাভ কৰি ঘৰলৈ যাবলৈ সক্ষম হৈছে। এয়া এক শুভ সংকেত। কিন্তু এই মহামাৰীৰ সময়ত নিজকে ৰক্ষা কৰিবলৈ তিষ্ঠি থাকিবলৈ হলে টীকাকৰণ অতি প্ৰয়োজনীয়। जो लोग अभी तक कोरोना की वजह से बचे हुए हैं वो सारे लोग खासतौर पर टीकाकरण के लिए आए हैं। जैसे जिस तरीके से अवेयरनेस बढ़ी है और यहाँ पे सबसे ज्यादा युवा वर्ग है वो टीकाकरण के लिए दिख रहे हैं। दीपिका कुमार, न्यूज 18 नेटवर्क, अहमदाबाद। সেইসংখলৈ যোৱাৰ পূৰ্বে প্ৰাইম টাইম 18ত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। সংক্ৰমিত লোকে এক নিৰ্দিষ্ট সংখ্যা অতিক্ৰম কৰিলে ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন। এইবাৰ লকডাউন নহয়, কণ্টেইনমেণ্ট জ'ন। ৰাজ্যৰ ঠায়ে ঠায়ে হৈছে কণ্টেইনমেণ্ট জ'ন। মহানগৰীৰ বেলতলাৰ মহাকানুনী কাৰ্যালয়ত কোভিড আক্ৰান্ত হৈ নিহত আৰু 40 জনতকৈ অধিক লোক আক্ৰান্ত হোৱাৰ পিছতে অঞ্চলটো কৰা হৈছে কণ্টেইনমেণ্ট জ'ন। এছ চি অফিচৰ 35 গৰাকী আক্ৰান্ত হৈছে আৰু ইয়াৰ সময়ত 5 জন লোক কোভিড-19 আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে। আৰু এয়া হৈছে এছ চি অফিচলৈ যোৱা মূল পথৰ দৃশ্য। আৰু মূল পথৰ এতিয়া সমগ্ৰ যদিও চোৱা যায় আৰক্ষী প্ৰশাসনৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি লৈছে আৰু ভিতৰলৈকে কোনো লোকক আহ যাহ কৰিবলৈ দেখুৱা নাই। আৰু আজি তৃতীয় দিনা দৃশ্যমূৰ ঘটিটোক প্ৰথমতে দেখুৱাই ল'বলৈ আহ্বান জনাইছোঁ যে এই ভিতৰত যিসমূহ দোকান পোহৰ আছে সকলো বন্ধ হৈ পৰিছে আৰু ৰাজপথ প্ৰায় নিমাওমা হৈ পৰিছে। যিসকল লোক ভিতৰত আছে তেখেতসকলক আহাৰ বাবে বা কিবা জৰুৰীকালীন সামগ্ৰী লাগিলে ইয়াৰ স্থানতে নিৰাপত্তাৰক্ষী কটকটীয়াকৈ ৰখা হৈছে।
পয়সার তেখেতসকলক অবগত করে তেখেতসকলে যে ধরনের সামগ্রী সমূহ প্রয়োজন হয় সেই সামগ্রী সমূহ তেখেতসকলক ক্রয় করে দিয়ার ব্যবস্থা করেছে। আর মানে পুনের উল্লেখ করেছো যে এয়া হয়েছে বেলতলার এজিলেকে যাওয়া মূল পথ, ইয়াতে বেরিকেড বান্ধি দিয়া হয়েছে রাইজক সজাগ আর সচেতন করার উদ্দেশ্যে। এই অঞ্চলটি যদি চা যায় প্রায় 400 অধিক লোক আক্রান্ত হয়েছে, যার বাবে এনেদরে কন্টেইনমেন্ট জোনত পরিছে আর 28 নম্বর আর 30 নম্বর ওয়ার্ডের দৃশ্য। ঢেকিয়াজুলির 2 নম্বর শীতলমারী গাঁৱত 18 গৰাকী লোক করোনাত আক্রান্ত। রঙালীর রঙের